property Koborag Rahisu. Sorkar Korbo Korse Kilonjar Bumiro Tikar. Boni Gustri Swarthot Kilonjak Protana Korsa Sorkar. Sorkar Kilonja Beauty Hitant of Beauty Rajos Riaswe Hibosu Korse Protibadi Kachosi. সরকারে খর্ব করছে খিলঞ্জিয়ার ভূমির অধিকার বণিক গোষ্ঠীর স্বার্থত খিলঞ্জিয়াক প্রতারণা সরকারৰ খিলঞ্জিয়া বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে ৰাজ্যজুৰি সদু অসম ছাত্ৰ সংঘৰ প্ৰতিবাদ Rajya Cabinet Anumodan Janua MSME-r Adhyadesh Khilonjiya Krishokor Moron Pan. Ei obhijoger Cabinet-e Krishi Bhumit Uddyog Sthaponor Babe Anumodan Janua Adhyadeshor Tibro Birodhita Hodo Ahom Chhatra Sanghar. Rajyor Protikhon Jilate Hodo Ahom Chhatra Sanghai Dah Korile Adhyadeshor Protilipi. Ei Adhyadesh Shikre Batil Koribolui Sorkarok Kothor Hokioni Chhatra Sanghar. বহিরাগত বনিয়া আৰু বহুজাতিক কোম্পানীৰ হাতত আমাৰ কৃষি ভূমি অৰ্পণ কৰিবৰ কাৰণে উঠি পৰি যে তেওঁলোকে হৰযন্ত্ৰ ৰচনা কৰিছে এই কথাই প্ৰমাণ হৈ গ'ল আৰু এই কথাৰ যোগেদি তেওঁলোকৰ খিলঞ্জিয়া বিৰোধী চিন্তা খিলঞ্জিয়া বিৰোধী সিদ্ধান্ত এটো স্পষ্ট ৰূপত প্ৰমাণিত হৈ গ'ল আৰু এই কথাৰ আমি বিৰোধিতা কৰিছো অসমৰ মাটিৰ অধিকাৰ কাহিনীৰ যি হৰযন্ত্ৰ এই হৰযন্ত্ৰ বন্ধ হ'ব লাগিব কেবিনেটৰ এই সিদ্ধান্ত বাতিল হ'ব লাগিব এই দৃশ্য গোলাঘাটৰ MSME-r Adhyadeshor Protilipita, Golaghat Ancholik Chhatra Sanghar. Sarkar Birodhi Sloganere Uttal Protibad Habyasto Kori, Sarkarok Kothor Hokioni Chhatra Sanghar. Ekhon Sarkar Cabinet-ot Ji Siddhanto Loise, Ji Bhumi Niti Prostut Korise, Ei Niti Khilonjiya Birodhi, Aru Ei Niti Chhatra Sanghai Ketiyao Mani Noloy. কৃষি ভূমি ঔদ্যোগিক ভূমিলৈ ৰূপান্তৰৰ বাবে কোনো অনুমতিৰ প্ৰয়োজন নহোৱা এই অধ্যাদেশত অনুমোদন মানি খিলঞ্জিয়াৰ বুকুত হেল মাৰি বহিৰাগতক ৰঙা তুলি চাপাৰি দিয়া চৰকাৰৰ এনে হঠকাৰী সিদ্ধান্ত কেতিয়াও মানি লোৱা নহ'ব বুলি তীব্ৰ সকিয়নি দি ডুমডুমা বাইহাটা চাৰিআলিটো প্ৰতিবাদ ছাত্ৰ সন্থাৰ সদস্যসকলৰ ইয়াৰ পৰা আমি সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন অসম চৰকাৰক আমি কৈ দিব বিচাৰোঁ তেওঁলোকে যদি এই বিল বাতিল নকৰে ভয়ংকৰ আন্দোলনৰ সন্মুখীন হ'ব লাগিব পুনৰ তেওঁলোক ঘৰৰ পৰা ওলাব নোৱাৰা হ'ব পুনৰ ৰাস্তাত টায়াৰ জ্বলিব আৰু তেওঁলোকে আকৌ পহু খেদা খাই পলাই ফুৰিব লাগিব ঔদ্যোগিকৰণৰ অজুহাতত খিলঞ্জিয়াৰ ভূমি কাঢ়ি লোৱা চৰকাৰী ষড়যন্ত্ৰৰ বিৰুদ্ধে নলবাৰীৰো ছাত্ৰ সন্থাৰ 22খন আঞ্চলিকে সাব্যস্ত কৰিলে প্ৰতিবাদ সোণাৰীত প্ৰতিবাদকাৰীসকলে দাহ কৰিলে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি শিৱসাগৰ জিলা ছাত্ৰ সন্থা আৰু আঞ্চলিক ছাত্ৰ সন্থাই দাহ কৰিলে অধ্যাদেশৰ প্ৰতিলিপি অসমতে অসমীয়াৰ ভূমিৰ অধিকাৰ কাঢ়িব বিচৰা চৰকাৰৰ সিদ্ধান্তক গৰিহণাৰে তীব্ৰ প্ৰতিবাদ বকুলিয়াঘাট আৰু নাহৰকটীয়া ছাত্ৰ সন্থাৰো জাতি মাতি ভেটি সুৰক্ষাৰ শ্লোগানেৰে গাদীত বহা বিজেপি চৰকাৰখনে খিলঞ্জিয়াক এনে চৰম প্ৰতাৰণা কৰাৰ সিদ্ধান্ত প্ৰত্যাহাৰ নকৰিলে আগন্তুক দিনত জংগী আন্দোলনৰ হুংকাৰ সদু অসম ছাত্ৰ সন্থাৰ ছাত্ৰ সন্থাৰ এই প্ৰতিবাদক বিজেপি চৰকাৰে গুৰুত্ব দিবনে নে খিলঞ্জীয়া বিৰোধী স্থিতিতে অটল থাকিব বিজেপি চৰকাৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দিছপুৰ বৰঘৰত হিতাপি লৈছে কৰোণাই কন্যাসহ কৰোণাত আক্ৰান্ত বৰক্ষেত্ৰী সমষ্টিৰ বিজেপি বিধায়ক নাৰায়ণ ডেকা কোৱাৰেণ্টাইনত বকুৰ কংগ্ৰেছ বিধায়িকা নন্দিতা দাসৰ পুত্ৰ দিছপুৰৰ বৰঘৰত কৰোণা কাকো ৰেহাই দিয়া নাই মহামাৰী কৰোণাই এইবাৰ দিছপুৰ বিধায়ক আৱাসত হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে অদৃশ্য শত্ৰু কৰোণাই কন্যাসহ কৰোণাত আক্ৰান্ত বৰক্ষেত্ৰী সমষ্টিৰ বিজেপিৰ বিধায়ক নাৰায়ণ ডেকা এনে পৰিস্থিতিত কৰোণা ভীতিয়ে গ্ৰাস কৰিছে বিধায়ক আৱাসৰ আন আন বিধায়ক আৰু তেওঁলোকৰ পৰিয়ালক কিয় কণ্টেইনমেণ্ট জ'ন হোৱা নাই বিধায়ক ডেকাৰ আৱাস কোভিড নাইণ্টিনৰ বিৰুদ্ধে সন্মুখৰ পৰা যুঁজ দি আক্ৰান্ত হৈছে চিকিৎসক কেতিয়াবা পুলিচ আৰু তাৰ লগতে এতিয়া আক্ৰান্ত হৈছে ইজনৰ পিছত সিজনকৈ জনপ্ৰতিনিধি প্ৰথমে কৃষ্ণেন ৰূপাল আৰু এইবাৰ বৰক্ষেত্ৰীৰ বিধায়ক নাৰায়ণ ডেকা নাৰায়ণ ডেকা আৰু তেওঁৰ কন্যাক ইজোৱা হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ
বুধবার নিশা 10 বজাত জিএমসিএইচত ভর্তি করা হয় বিধায়ক নারায়ণ ডেকা। টেস্ট সবরে করা হয়েছে ন? বাকিখিনি সব নেগেটিভ। নারায়ণ ডেকার বিধায়ক আবাসত থাকা 13 জন লোকে দিছে সোয়াব। এই পর্যন্ত সকলরে অহা নাই করোনা টেস্টর ফলাফল, কিন্তু সতর্কতার ক্ষেত্রে কোনো ধরনের স্বাস্থ্য বিভাগের জাননী নাই এইটো আবাসত। ইফালে বিধায়ক আবাসতে কোয়ারেন্টাইনত আছে বিধায়িকা নন্দিতা দাসের পুত্র ঋষিকেশ দাস। তেতেলিয়ার নিজা বাসগৃহতে আছে বিধায়িকা নন্দিতা দাস। হোম কোয়ারেন্টাইন করলে নিজের ঘর কোয়ারেন্টাইন করলে মানে বেশি ভাল হয়, কারণ এটা যেহেতু পজিটিভ নেগেটিভ টেস্টর রিজাল্ট নহালে কব নয়, আর যদি রিজাল্ট আহি পেলে নেগেটিভ হয় তো ভয় পাওয়ার কোনো কারণ নাই, কিন্তু যদিহে পজিটিভ হয় তাহলে ডেফিনেটলি এই কোভিড ট্রিটমেন্ট সেন্টার যত আছে তাত করা উচিত। সকলো ব্যক্তি সচেতন হব লাগিব আর করোনার বিরুদ্ধে যেখানে ব্যবস্থা লব লাগে আমি নিজে যদি লও মনে হব এই রোগের পর আমি মুক্ত হবলে কারণে সক্ষম হব। এটা প্রশ্ন হয় যখন গুয়াহাটি কোভিড হসপিটাল পরিণত হয়েছে সেই গুয়াহাটির জনপ্রতিনিধির আবাসকে যদি সুরক্ষিত করে না রাখে তেনহলে কি হব সাধারণ লোকর ক্ষেত্র? ক্যামেরা বিপ্লব পাল আর নিতুল কৃষ্ণর সহযোগত রাজু বড়ুয়া আর বিপুল বর্মন, নিউজ 18, অসম, নর্থ ইস্ট। আর অনিচ্ছাকৃত ভুলবশত বৃহস্পতিবারে নিউজ 18 প্রাইম টাইমত বুলেটিনত বকুর বিধায়িকা নন্দী দাসের পুত্র ঋষিকেশ দাস করোনা পজিটিভ বলে সম্প্রচারিত হয়েছিল। দাসের পুত্র করোনা পজিটিভ নহয় আর এই ভুলের বাবে আমি ক্ষমা প্রার্থী। আমার সময় হয়েছে প্রথম সংবাদের বিদায় লওয়ার। নমস্কার।